সমগ্র দেশত কোভিড মহামারীয়ে সৃষ্টি করা অভাবনীয় পরিস্থিতির বাবে রাজ্যত অত্যাবশ্যকীয় সামগ্রীর অস্বাভাবিক হারত মূল্য বৃদ্ধি হওয়ার অভিযোগ উত্থাপন হওয়ার সময়তে যা দুদিন আগত রঙিয়া মহকুমার প্রশাসনের নির্দেশ মর্মে খাদ্য আর অসামরিক যোগান বিভাগে ডিমু দুয়ক চারিআলি চকত অভিযান চলায় গেলামান ব্যবসায়ীসকলক প্রতিদিনে মজুত সামগ্রী আর মূল্যসূচী আনি দিয়ার নির্দেশ দিয়া হয়েছিল। আর সেই অনুসরি চকটোর গেলামাল ব্যবসায়ীসকলে সরকারি নির্দেশক সন্মান জানাই সরকারে নির্ধারণ করা মূল্যত খাদ্য সামগ্রী বিক্রি করবলে সিদ্ধান্ত গ্রহণ করে। এই খবর পাই আজি পুৱা ডিমুৰ জলসিঞ্চন বিভাগৰ পৰিদৰ্শন বাঙালত উপস্থিত হৈ ব্যৱসায়ীসকলক সম্বৰ্ধনা জনাই মন্ত্ৰী ৰঞ্জিত দাসে। আনহাতে আজিৰ এই সম্বৰ্ধনা অনুষ্ঠানটোত যোগান মন্ত্ৰীগৰাকীক সম্বোধিয়ে অসম চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী তথা ৰঙিয়া সমষ্টিৰ বিধায়ক ভৱেশ কলিতাই লিখিতৰ ওপৰত আমি যেতিয়া অভিযোগ পাম অসমৰ যিকোনো জিলা আমাৰ উপায়ুক্তই হওক বা আমাৰ ৰঙিয়া মুখ্যমাধিপতি হওক লিখিতৰ ওপৰত যিকোনো ধৰণৰ অভিযোগ পোৱাৰ লগে লগে সেই আইনৰ সন্মুখীন হ'ব লাগে। ছাৰ, আৰু এটা কথা কওঁ, আপোনাৰ এই লংকাৰ যিখন চিকিৎসালয় তাত এটা কৰ্মৰত চিকিৎসকক যথেষ্ট প্ৰসাৰ কৰিছে একাংশ দুষ্কৃতিকাৰী, এই ক্ষেত্ৰত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব? ইতিমধ্যে যিহেতু সেইটোৰ কাৰণে চিকিৎসকক প্ৰসাৰ কৰিলে, চিকিৎসালয় লণ্ডভণ্ড কৰিলে, ইতিমধ্যে এখন আইন ইতিমধ্যে বলবৎ হৈ আছে আৰু সেই আইনখন বলবৎ হোৱাৰ পিছত এনেকুৱা ধৰণৰ ঘটনা যথেষ্ট কমি গৈছিলে। কিন্তু যোৱাকালি যিটো ঘটনা, হৃদয় বিদায়ৰ ঘটনা, যি সময়ত তেওঁলোকে ফ্ৰণ্ট লাইনত থাকি পেলাই চিকিৎসকসকলে কাম কৰি আছে আৰু ফ্ৰণ্ট লাইনৰ চিকিৎসকসকলক আমি যিসমূহ সহায় কৰিব লাগে সেই সময়ক তেওঁ প্ৰহাৰ কৰা যি ঘটনা, এইটো একেবাৰে নিন্দনীয় ঘটনা, গৰিহণাৰ যোগ্য অকল নহয় শাস্তিৰ যোগ্য পাত্ৰ। গতিকে আগন্তুক দিনত বিশ্ব আইনে আইনৰ গতি ল'ব।